আজি আমি পঢ়িম অষ্টমমান শ্ৰেণীৰ অধ্যয়নাংক পাছৰ লুই পেষ্টাৰ নামৰ পাঠ দি ইয়াত দি আছে হুৱেৰ উড ইউ চি দ্য ফলয়িং চাইন্স দিছ চাইন্স মেনচন দ্য নেইমছ অফ চাম ডেটলি ডিজিজ ফাইণ্ড দ্য নেমছ অফ দ্য ডিজিজ এণ্ড ৰাইট দেম ইন দ্য বক্স ইয়াৰ তলত কিছুমান কিছুমান চিন দি আছে এইবোৰ দেখিছানে এইবোৰ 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 এইবোৰে কিছুমান মাৰাত্মক ৰোগৰ নাম উল্লেখ কৰিছে আৰু এই ৰোগবোৰৰ নাম বিচাৰি এই তলৰ যিটো বাকচ আছে এইসমূহত বঢ়াবলৈ গৈছে প্ৰথমটো কি বুলি কৈছে বি এয়ৰ অফ এনিমেল বাইটছ ডেমিকছ ৰেবিছ পশুৰ কামোৰাত কামোৰাৰ পৰা সাৱধান থাকক এইবোৰে ৰেবিজৰ আতংকৰ সৃষ্টি কৰিব পাৰে বা ৰেবিছ নামৰ ৰোগটোৰ সৃষ্টি কৰিব পাৰে এতিয়া ইয়াত কি হ'ব এইটো ৰেবিছ ৰোগ বুলি কৈছে সেইটো কাৰণে ইয়াৰ খালী ঠাই কি হ'ব ৰেবিছ ইয়াৰ ৰোগটোৰ নাম বঢ়াবলৈ কৈছিলে সেইটো কাৰণে এই ৰেবিছটো হ'ব ৰেবিছ নেক্সট কি বুলি দিয়া আছে প্ৰিভেনশ্যন ইজ দ্য অনলি কিয় ফৰ এইডছ ইয়াত কৈছে যে এইডছৰ কোনো চিকিৎসা নাই প্ৰতিৰোধহে আছ একমাত্ৰ পথ ইয়াত কি বুলি কৈ আছে এইডছ হৈছে এটা ৰোগ গতিকে এইটো এইডছটো ইয়াত আমাৰ খালী ঠাই বহিব এইডছ নেক্সটটো কি দিয়া আছে মেজলছ ইজ এ ডেথলি ডিজিজ ইট কেন লিড টু নিউমেনিয়া ডায়েৰীয়া আদাৰ লাইফ থ্ৰেটনিং কমপ্লিকেশ্যনছ কি বুলি কৈছে ইয়াত মিজিলছ এটা মাৰাত্মক ৰোগ ই সৃষ্টি কৰিব পাৰে নিউমনিয়া ডায়েৰিয়া বা অন্য জীৱন সংক সংকটজনক জটিলতা আৰু সেয়েহে ইয়াত ৰোগটোৰ কি হ'ব মিজিলছ মি জেলছ মিজিলছ নেক্সট কি দি আছে দ্য এন'ফেলিছ মস্কুইট' ইজ এ কেৰিয়াৰ অফ মেলেৰিয়া এন'ফেলিছ মস্কুটোৱে মেলেৰিয়া ৰোগৰ সৃষ্টি কৰে সেইটো কাৰণে আমি খাদ্য বা পানী আহাৰ বা পানী আমি ঢাকি ৰাখিব লাগে আৰু ৰেপেলেণ্ট ইউজ কৰিব লাগে আৰু শুওঁতে আমি আঁঠুৱাৰ ব্যৱহাৰ কৰিব লাগে সেয়েহে খালী ঠাইটোত কি বহিব মেলেৰিয়া যিহেতু মেলেৰিয়াটো হৈছে এটা ৰোগ নেক্সট হৈছে ৰুবেলা ৰুবেলা ভাইৰাছৰ দ্বাৰা সৃষ্টি হয় বা ভাইৰাছৰ দ্বাৰা আক্ৰমণ হয় আৰু এই গৰ্ভাৱস্থাৰ সময়ত ৰুবেলা আক্ৰমণ হ'ব পাৰে তাৰ ফলত শিশুটি অন্ধ বধিৰতা আৰু মানসিক বিকাশৰ বিলম্ব আৰু লগতে জন্মগত জন্মগত হৃদৰোগ হ'ব পাৰে এইবোৰ ৰুবেলাৰ আক্ৰমণৰ ফল চ' ইয়াৰ ৰুবেলা ৰোগটো হৈছে ৰুবেলা গতিকে ইয়াত আমি কি লিখিম ৰুবেলা বুলি লিখিম লুই পেচাৰৰ বিষয়ে পঢ়োঁ আহা লুই পেচাৰে ঊনৈছশ আৰু বিশ শতিকাৰ আটাইতকৈ মাৰাত্মক ৰোগসমূহৰ ভিতৰত অন্যতম ৰেবিছ নামৰ বিপদজনক ৰোগটিৰ চিকিৎসা আৱিষ্কাৰ কৰিছিল এদিন লুই লুই পেচাৰ নামৰ এজন ল'ৰাই ফ্ৰান্সৰ এখন সৰু চহৰ এবৈছত তেওঁ বন্ধুসকলৰ লগত খেলি আছিল হঠাৎ তেওঁ এজন মানুহক তেওঁৰ ফালে দৌৰি অহা দেখিলে মানুহজন বৰ ভয় খাইছিল কি হৈছে বুলি লুইছে তেওঁক সুধিলে আৰু তেওঁ উত্তৰত কলে যে পাহাৰৰ পৰা অহা এটা বলীয়া কুকুৰে কামুৰিছে লুয়ে তেতিয়া ভয় খাইছিল কাৰণ তেওঁ বুজিছিল যে ব বলীয়া কুকুৰটো ৰেবিচত ভুগিছিল ৰেবিচ হৈছে এক ভাইৰাছজনিত ৰোগ যি মানুহ আৰু স্তন্যপায়ী প্ৰাণীৰ মগজু প্ৰদাহৰ সৃষ্টি কৰে ৰেবিছত আক্ৰান্ত জন্তুবোৰ বলিয়া হৈ মৰি যায় মানুহে ৰেবিছত আক্ৰান্ত জন্তুৰ কামোৰ বা আঁচুৰৰ দ্বাৰা এই ভাইৰাছ পায় যিজন যিজন মানুহক বলীয়া কুকুৰে কামুৰিছে তেওঁ এই ৰোগত আক্ৰান্ত হ'ব আৰু মৰি যাব বুলি লৈয়ে ভাবিলে এই ঘটনাই তেওঁক বিচলিত কৰি তুলিছিল কোনে জানিছিল যে এদিন তেওঁ মাৰাত্মক ৰোগৰ চিকিৎসা আৱিষ্কাৰ কৰিব বুলি বহু বছৰ পিছত শহাপহুৰে পৰীক্ষা কৰি থাকোঁতে পেচাৰে ৰেবিছ ৰোগৰ কাৰক মাৰাত্মক ভাইৰাছটো আৱিষ্কাৰ কৰিলে তেওঁৰ এই পৰীক্ষাবোৰত তেওঁ ৰোগীয়া শহাপহুবোৰক একে ভাইৰাছটোৰে বেজী দি চিকিৎসা কৰিছিল আৰু সিহঁতক সুস্থ কৰাত সফল হৈছিল তেওঁ ভাবিছিল যদি মানুহৰ ওপৰত ইয়াক প্ৰয়োগ কৰাৰ সুযোগ পালোহেঁতেন তেনেকৈ সুযোগ সোনকালেই আহিল ওঠৰশ পঁচাশী চনৰ ছয় জুলাইত এজন ল'ৰা বিদ্যালয়ৰ পৰা উভতি আহোঁতে তাক এটা বলীয়া কুকুৰে কামুৰিছিল তেতিয়া ল'ৰাটোৰ মাকে পেচাৰ ওচৰলৈ কান্দি কান্দি আহি ক'লে ছাৰ আপুনি মোৰ পুত্ৰক বচাব পাৰিবনে অনুগ্ৰহ কৰি তাক বচাওকচোন মই আপোনাক মোৰ সকলো দিবলৈ সাজো তেতিয়া লৈয়ে ল'ৰাটোৰ মাকক সান্তনা দি ক'লে চিন্তা নকৰিব মই যিমান পাৰোঁ কৰিম হয়তো ভৱিষ্যতে সমগ্ৰ মানৱ জাতিৰ উপকাৰ কৰিব পেষ্টাৰে নিশ্চিত নাছিল যে তেওঁৰ পদ্ধতি মানুহৰ ওপৰত কাম কৰিবনে নাই তথাপিও তেওঁ বিপদ লোৱাৰ সিদ্ধান্ত ল'লে তেওঁ ল'ৰাটোক ভাইৰাছোৰে বেজী দিলে আৰু তাক নিৰীক্ষণত ৰাখিলে তেওঁৰ এই আচৰিত অৱদানত ল'ৰাটোৱে পেষ্টাৰৰ চিকিৎসাত সঁহাৰি দিলে ৰেবিজৰ এই নতুন চিকিৎসা পদ্ধতিয়ে পেচাৰক সমগ্ৰ বিশ্বতে বিখ্যাত কৰিলে ওঠৰশ অষ্টাশী চনত ফৰাঞ্চী চৰকাৰে পেৰিছত পেচাৰৰ ইনষ্টিটিউট ইনষ্টিটিউট স্থাপন কৰিলে এই প্ৰতিষ্ঠানটো জীৱ বিজ্ঞান অণুজীৱ ৰোগ আৰু ভেকচিনৰ অধ্যয়নত অধ্যয়নৰ বাবে উৎসৰ্গিত লৈ পেচাৰ ওঠৰশ পঁচানব্বৈ চনত মৃত্যুবৰণ কৰে কুৱেশ্যনখিনি আমি নেক্সট ভিডিঅ'ত ডিচকাছ কৰিম গতিকে ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাবৰ কাৰণে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা